Hey guys, welcome back to my channel. আজি মই আপোনালোকৰ আগত চিকেন কোৰমাৰ ৰেচিপি লৈ আহিছো। ভিডিওটো ষ্টাৰ্ট কৰাৰ আগতে যদি আপোনালোকে মোক এতিয়ালৈকে ইনষ্টাগ্ৰামত ফলো কৰা নাই, তে ফলো কৰিব পাৰে। মোৰ ইনষ্টাগ্ৰামৰ লিংকটো ডেসক্ৰিপচনত দিয়া থাকিব। সো বলক ভিডিওটো ষ্টাৰ্ট কৰো। অলপমান তেল গৰম হ'ব দিম। তেলখিনি যেতিয়া গৰম হ'ব ইয়াতে মই 4টা মান মিডিয়াম সাইজৰ আলু ভাজি লম আগতে। এটো অপচনেল হয়। আলুখিনি ভজা হৈ গল, মই এখিনি কাঢ়ি থম আৰু বাকি থকা তেলখিনিত কেইটামান নহৰু দি দিম। নহৰুখিনিৰ যেতিয়া কালাৰ চেঞ্জ হ'ব মই ইয়াতে 4টা মান মিডিয়াম সাইজৰ পিয়াজ ভাজি লম। পিয়াজখিনিৰ কালাৰ চেঞ্জ হৈ গৈছে, মই এতিয়া এখিনি কাঢ়ি থম আৰু বাকি থকা তেলখিনিত মই মাংসখিনি ভাজি লম। মাংসখিনি ভালদৰে ভাজিবৰ কাৰণে গেছৰ ফ্লেমটো লো কৰি ঢাকন মাৰি থম। ইফালে মাংস হোৱা মেনি আমি যোনখিনি পিয়াজ ভাজি থৈ দিছিলো সেইখিনি এতিয়া ভালদৰে গ্ৰাইন্ড কৰি লম। মাংসখিনি মাজে মাজে লাৰি থাকিব। যেতিয়া মাংসখিনি অলপ সিজি যাব ইয়াতে মই আদা নহৰুৰ পেষ্ট দি দিম আৰু গুটেখিনি ভালদৰে ভাজি থাকিম। সোৱাদ অনুসৰি নিমখ দিম আৰু হাফ চামুচ হালধি দিম। জিৰা পাউডাৰ আৰু ধনিয়া পাউডাৰ দি ফালে গুটেখিনি অলপমান ভাজি লম। এতিয়া অলপমান পানী দিম যাতে বাকি মছলাখিনি জ্বলি না যায়। চিকেন মছলা দিম, ৰেড চিলি পাউডাৰ দিম আৰু গুটেখিনি ভালদৰে ভাজি থাকিম। মছলাখিনি আপোনাৰ মতে দিও দিব পাৰে। এক চামুচ ঘি দিম। যেতিয়া মছলাখিনি ভজা হ'ব ইয়াতে যোনখিনি পিয়াজ গ্ৰাইন্ড কৰি থৈছিলো সেইখিনি দি দিম। মাংসখিনি ভজা হৈ গল, এতিয়া বিলাহী 3টা মান দি দিম আৰু বিলাহীখিনি অলপমান খিজালৈকে ভাজি থাকিম। লগতে ভাজি থোৱা আলু কেইপিচো দি দিম। চাৰিটা মান আলমণ্ডৰ পেষ্ট বনাইছো সেইখিনি দি দিম। আপোনালোকে দৈও দিব পাৰে আৰু গুটেখিনি ভালদৰে মিক্স কৰি লম। গ্ৰেভিৰ মতে দি পানী দিম। গ্ৰেভিখিনি যেতিয়া উতল আহিব ইয়াতে ধনিয়াৰ পাত কেইটামান দি দিম। এটো অপচনেল হয়। সো গাইস আমাৰ চিকেন কোৰমা হৈ গল, মই এতিয়া গেছটো অফ কৰি দিম আৰু আজিলে ইমানে। ভিডিওটো যদি ভাল লাগে লাইক কৰি দিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব। থ্যাংক ইউ এভৰিওয়ান।